2007 চনতে মোবাইল ৰিপেয়াৰিং কৰিবলৈ আৰম্ভ কৰা নাজিৰাৰ প্ৰথমখন দোকান আছিল মোবাইল জোন। সময় পৰিৱৰ্তন হোৱাৰ লগে লগে মোবাইল জোনৰো পৰিৱৰ্তন হ'ল। সৰু কোঠালিতে মোবাইল ৰিপেয়াৰিং কৰা মোবাইল জোন আজি যথেষ্ট ডাঙৰ হ'ল। বিজয় মিত্ৰ আৰু বিকি মিত্ৰ দুই ককাই ভাই অহোপুৰুষাৰ্থ আৰু একাগ্ৰতাৰ ফলতেই আজি জিলিকি উঠিছে মোবাইল জোন। শিৱসাগৰ জিলাৰ নাজিৰাৰ দৰে বৃহৎ অঞ্চলটোৰ প্ৰথমখনেই দোকান হৈছে মোবাইল জোন আৰু সকলো সুবিধাৰ বাবে বৃহৎ অঞ্চলটোৰ প্ৰতিজন ৰাইজৰ সকলো সুবিধাৰ স্বাৰ্থত মোবাইল জোনে সকলোকে সহায় কৰিছে। কম মূল্যত মোবাইল সেৱা আগবঢ়াইছে, EMIৰ সুবিধা প্ৰদান কৰিছে আৰু সেইবাবেই 2007 চনৰ পৰা বৰ্তমান সময়লৈকে এটা পৰিৱৰ্তনমূলক যাত্ৰা কৰিছে মোবাইল জোনে। 2007 চনতে মোবাইল ৰিপেয়াৰিং কৰিবলৈ আৰম্ভ কৰা মোবাইল জোন এখনৰ পৰা এতিয়া তিনিখনকৈ দোকান স্থাপন কৰিব পাৰিছে। 20জনতকৈও অধিক যুৱক যুৱতীক কৰ্মসংস্থাপন দিব পাৰিছে। একাগ্ৰতা ধৈৰ্যৰ বলত 2007 চনৰ পৰা বৰ্তমান সময়লৈকে ইমান সুন্দৰকৈ প্ৰতিষ্ঠা হ'ব পৰাৰ বাবেই বিজয় মিত্ৰ আৰু বিকি মিত্ৰ বহুতৰ বাবে আদৰ্শৰ স্বৰূপ হৈ পৰিছে। ব্যৱসায়িক ক্ষেত্ৰত স্বাৱলম্বী হ'বলৈ হ'লে একাগ্ৰতা, আত্মবিশ্বাস আৰু প্ৰচুৰ ধৈৰ্যৰ যে প্ৰয়োজন, সেই কথাই বুজাই দিছে বিকি মিত্ৰ আৰু বিজয় মিত্ৰই। নাজিৰাৰ দৰে বৃহৎ অঞ্চলটোৰ প্ৰতিজন গ্ৰাহকৰ মোবাইল সেৱাৰ ক্ষেত্ৰত সহায় আগবঢ়াবলৈ প্ৰতিটো দিনতেই দায়বদ্ধ মোবাইল জোন। ইয়াৰ সমান্তৰালভাৱে পূজাৰ আগমুহূৰ্তত গ্ৰাহকৰ বাবে বিশেষ অফাৰ লৈ আহিছে মোবাইল জোনে। iPhone 15, iPhone 16, iPhone 16 Plus, iPhone 16 Pro Max মোবাইল উপলব্ধ কৰিছে আৰু EMIৰ জৰিয়তে কম সুতত গ্ৰাহকক আইফোন দিয়াৰ ব্যৱস্থা কৰি দিছে মোবাইল জোনে। নাম হ'ল মোবাইল জোন আৰু মোৰ দোকানটো হ'ল চিনেমাহল কমপ্লেক্সত নাজিৰাত। মোৰ যোনখিনি মানে এতিয়া ধৰক ভিভ', অপ' চেমচাং, আইফোন, ৰিয়েলমি, ওৱান প্লাছ, নাথিং, নকিয়া প্ৰায়খিনি যোনখিনি ভাল ভাল ব্ৰেণ্ড মাৰ্কেটত চলি আছে সেইখিনিয়ে মোৰ ইয়াত উপলব্ধ আছে। আৰু আপোনাৰ এইখিনিৰ বাবে আমাৰ ইয়াত ফাইনেন্সো আপোনাৰ কাষ্টমাৰৰ কাৰণে সুবিধা আছে, যোনটো বহুত সহজ কিস্তিত পাই যায়। কাষ্টমাৰৰ চিভিলটো ভাল হ'লে মানে কাষ্টমাৰ সহজত ল'ব পাৰে। ফাইনেন্সো মোৰ ওচৰত HDFC আছে, HDB আছে, বাজাজ আছে, ধৰক আকৌ চেমচাং ফাইনেন্স, নিজৰ চেমচাঙৰ নিজৰ কাষ্টমাৰৰ কাৰণে ফাইনেন্স উপলব্ধ কৰি দিছে বহুত কম হেৰিত। HDB আৰু আমাৰ কিবা TVS ক্ৰেডিট বুলি নতুন ফাইনেন্স এটাও আহিছে, সেইকেইটা ফাইনেন্স আপুনি সুবিধা পাই যাব। চিৰিজৰ ধৰক এতিয়া মানে 13-14 চলি আছে, 15 এতিয়া নতুন চিৰিজ আহিছে, এতিয়া 16 আহিছে। 16ত এতিয়া 3-4 ভেৰিয়েণ্ট আহিছে আপোনাৰ, 16, 16 Plus, 16 Pro আৰু 16 Pro Max, 4 ভেৰিয়েণ্ট আহিছে আমাৰ ওচৰত আৰু গোটেইকেইটা উপলব্ধ আছে আমাৰ ওচৰত, পাই যাব আপুনি। আৰু ফাইনেন্সো বহুত মানে আপোনাৰ 24 মাহত জিৰ'ত দি আছোঁ আমি এতিয়া, 24 মাহৰ কাৰণে কাষ্টমাৰ জিৰ'ত পাই আছে। আপোনাৰ 49,900ৰ পৰা পাই যাব আপুনি iPhone 13ত ষ্টাৰ্টিং আছে। কাষ্টমাৰৰ কাৰণে বহুত অফাৰ আছে আমাৰ ওচৰত, এতিয়া স্কেচ আহিব, তাৰপিছত যে আপোনাৰ গিফ্ট আছে কাষ্টমাৰৰ কাৰণে, আৰু ফাইনেন্সতো ভাল ভাল অফাৰ চলি আছে এতিয়া কাষ্টমাৰ। দোকান যেতিয়া মই খুলিছিলোঁ, ধৰক আমাৰ মই দোকানটো ষ্টাৰ্ট কৰোঁতে মোৰ মোবাইল শ্বপ নাছিলে, একচুৱেলি মই ৰিপেয়াৰিং কৰিছিলোঁ, মোৰ লগত ভাইটি আছিলে। তেতিয়া আমি 2007 চনমানৰ পৰা আমি ষ্টাৰ্ট কৰিছিলোঁ মোবাইল ষ্টাৰ্টিং কৰিছিলোঁ। এখন এতিয়া দুখন দোকান আছে, এইটো খালি মোৰ পুৰণা চেটআপতে ৰাখিছোঁ, কোম্পানীৰ ফালৰ পৰা মই একো লোৱা নাই। নতুন এখন খুলিছোঁ, তাত আপোনাৰ লাইভ ডেমো চব ডেমো চব লাগি আছে, সেইখিনি আপুনি চবেই নিজে ফিল কৰি চাব পাৰিব মানে আজিৰ ডেটত কেনেকুৱা কি কথা চলাই মেলি চাব পাৰিব, সেইটো আছে। আৰু মোৰ এতিয়া কোম্পানী ধৰক আপোনাৰ যদি কিবা জানিব আছে অপ'ৰ বিষয়ে, অপ'ৰ ল'ৰা আছে, চেমচাঙত জানিব আছে, চেমচাঙৰ প্ৰমোটাৰ আছে কোম্পানীৰে, আইফোনৰ আছে, ৰিয়েলমিৰ আছে, ভিভ'ৰ আছে, গোটেইখিনি ব্ৰেণ্ডৰ প্ৰমোটাৰ মোৰ ওচৰত আছে আপোনাৰ। আপোনাৰ নামটো? মোৰ নাম বিজয় মিত্ৰ।